বিহুমাৰি ভোট দিব অসমীয়াই বহাগ বিহুৰ পাছতহে অসমত লোকসভা নিৰ্বাচন ঢোল পেপাৰ মাতত সমানে বলিব নিৰ্বাচনী বতাহ অৱশেষত আগন্তুক লোকসভা নিৰ্বাচনৰ দিন ঘোষণা কৰিলে দেশৰ নিৰ্বাচন আয়োগে শনিবাৰে বিয়লি নতুন দিল্লীৰ বিজ্ঞান ভৱনত এখন সংবাদমেল সম্বোধন কৰি লোকসভা আৰু অৰুণাচল প্ৰদেশ অন্ধ্ৰপ্ৰদেশ উৰিষ্যা আৰু ছিকিম বিধানসভা নিৰ্বাচনৰ লগতে 26টা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনৰ বিস্তৃত সূচী প্ৰকাশ কৰে মুখ্য নিৰ্বাচন আয়ুক্ত ৰাজীৱ কুমাৰে অষ্টাদশ লোকসভা নিৰ্বাচন অনুষ্ঠিত হ'ব 7টা পৰ্যায়ত সেই অনুসৰি 19 এপ্ৰিলত হ'ব প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ 21খন ৰাজ্যত 101খন আসনৰ বাবে প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব 26 এপ্ৰিলত 89খন আসনৰ বাবে 13খন ৰাজ্যত দ্বিতীয় পৰ্যায় 7 মে'ত 94খন আসনৰ বাবে 12খন ৰাজ্যত তৃতীয় পৰ্যায় আৰু 13 মে'ত 96খন আসনৰ বাবে 10খন ৰাজ্যত অনুষ্ঠিত হ'ব চতুৰ্থ পৰ্যায়ৰ লোকসভা নিৰ্বাচনৰ ভোটগ্ৰহণ ইফালে 20 মে'ত 49খন আসনৰ বাবে 8খন ৰাজ্যত পঞ্চম পৰ্যায় 25 মে'ত 57খন আসনৰ বাবে 7খন ৰাজ্যত ষষ্ঠ পৰ্যায় আৰু 1 জুনত 57খন আসনৰ বাবে 8খন ৰাজ্যত সপ্তম পৰ্যায়ৰ ভোটগ্ৰহণ অনুষ্ঠিত হ'ব ইফালে অসমৰ 14টা লোকসভা সমষ্টিৰ নিৰ্বাচন 3টা পৰ্যায়ত অনুষ্ঠিত হ'ব 19 এপ্ৰিলত অসমত প্ৰথম পৰ্যায়ৰ নিৰ্বাচন লখিমপুৰ ডিব্ৰুগড় যোৰহাট শোণিতপুৰ আৰু কাজিৰঙা সমষ্টিত হ'ব ভোটগ্ৰহণ 26 এপ্ৰিলত অসমত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন দৰং ওদালগুৰি ডিফু কৰিমগঞ্জ শিলচৰ নগাঁও সমষ্টিত হ'ব ভোটগ্ৰহণ 7 মে'ত অসমত তৃতীয় পৰ্যায়ৰ নিৰ্বাচন গুৱাহাটী ধুবুৰী বৰপেটা কোকৰাঝাৰ সমষ্টিত হ'ব ভোটগ্ৰহণ ইফালে অসমত 19 এপ্ৰিলত 5টা সমষ্টিৰ বাবে হ'ব লগা প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে 20 মাৰ্চত জাৰি কৰা হ'ব অধিসূচনা আৰু মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন 27 মাৰ্চ 28 মাৰ্চত মনোনয়ন পত্ৰ পৰীক্ষাৰ বিপৰীতে 30 মাৰ্চ মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন ধাৰ্য কৰা হৈছে একেদৰে 26 এপ্ৰিলত হ'ব অসমত দ্বিতীয় পৰ্যায়ৰ নিৰ্বাচন দ্বিতীয় পৰ্যায়ৰ এই 5টা সমষ্টিৰ বাবে 28 মাৰ্চত অধিসূচনা জাৰি কৰা হ'ব আৰু মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন 4 এপ্ৰিল 5 এপ্ৰিলত মনোনয়ন পত্ৰ পৰীক্ষাৰ বিপৰীতে 8 এপ্ৰিলত মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন ধাৰ্য কৰা হৈছে অসমত 3টা লোকসভা সমষ্টিত 7 মে'ত হ'ব তৃতীয় পৰ্যায়ৰ ভোটগ্ৰহণ তৃতীয় পৰ্যায়ৰ 4টা সমষ্টিৰ বাবে 12 এপ্ৰিলত অধিসূচনা জাৰি কৰা হ'ব আৰু মনোনয়ন পত্ৰ দাখিলৰ অন্তিম দিন 19 এপ্ৰিল 20 এপ্ৰিলত মনোনয়ন পত্ৰ পৰীক্ষাৰ বিপৰীতে 22 এপ্ৰিলত মনোনয়ন পত্ৰ প্ৰত্যাহাৰৰ অন্তিম দিন ধাৰ্য কৰা হৈছে দেশৰ 534টা লোকসভা সমষ্টিৰ বাবে হ'ব লগা নিৰ্বাচনৰ বাবে এইবাৰ ভোটাৰ হ'ল 96.8 কোটি ইয়াৰে 49.7 কোটি পুৰুষ ভোটাৰ আৰু 47 কোটি মহিলা ভোটাৰ তৃতীয় লিংগৰ ভোটাৰ আছে 48,000 এইবোৰৰ বাহিৰেও 18-19 বছৰ বয়সৰ ভোটাৰ হ'ল 1.8 কোটি 20-29 বছৰ বয়সৰ ভোটাৰ হ'ল 19.74 কোটি আৰু 85 বছৰ বয়সৰ ঊৰ্ধৰ ভোটাৰ হ'ল 82 লাখ ইপিনে 4খন ৰাজ্যৰ বিধানসভা 26টা বিধানসভা সমষ্টিৰ উপ নিৰ্বাচনসহ লোকসভা নিৰ্বাচনৰ ফলাফল ঘোষণা কৰা হ'ব 4 জুনত সেইদিনাই নিৰ্ধাৰণ কৰা হ'ব দেশৰ পৰৱৰ্তী 5 বছৰ শাসনৰ বাগজৰি কাৰ হাতত থাকিব News Desk Report, The Crosscurrent.